Hi everyone, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো তিল চিকেনৰ এটা ৰেচিপি। তাৰ বাবে মই এখন কেৰাহীত চাহ খোৱা কাপৰ জোখাৰে আধা কাপ তিল লৈছো আৰু অলপ সময় ভাজি ল'ম। তিলখিনিৰ পৰা যেতিয়া এটা গোন্ধ আহিব তেতিয়াই গেছটো অফ কৰি থব লাগিব, কাৰণ বেছিকৈ ভাজ খালেও তিলখিনি তিতা হৈ যাব পাৰে। চিকেন বনাবৰ বাবে প্ৰয়োজনীয় বস্তুকেইটা হৈছে পিঁয়াজ, বিলাহী, আদা নহৰু, এখিলা তেজপাত, শুকান জলকীয়া, মিট মছলা আৰু মেইন ইনগ্ৰিডিয়েণ্টছটো হৈছে জালুকৰ গুড়ি। আৰু তিলখিনি মই মিক্সিং জাৰ এটাত পিচি লৈছোঁ। এতিয়া কেৰাহীত অলপ তেল দিছোঁ। তেল গৰম হৈ অহাত তেজপাত আৰু শুকান জলকীয়াকেইটা দি দিছোঁ। আৰু এতিয়া দি দিছোঁ কাটি লোৱা পিঁয়াজখিনি। পিঁয়াজখিনি মই অলপ লৰাই ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ। পিঁয়াজখিনি ৰঙচুৱা হৈ যোৱাত তাত মই চিকেনখিনি দি দিছোঁ। এতিয়া চিকেনখিনি দি অলপ লৰাই ভাজি আছোঁ। গেছৰ ফ্লেমটো মই হাই কৰি থৈছোঁ। অলপ ভাজি হোৱাৰ পাছত 2 মিনিটমান মই ঢাক মাৰি থৈছোঁ। ঢাকনখন খুলি দিছোঁ। আকৌ অকণমান লৰাই দিছোঁ। এতিয়া মই ইয়াত খুন্দি থোৱা আদাখিনি দি দিছোঁ আৰু লগতে আলুখিনিও দি দিছোঁ। এইখিনি অলপ লৰাই ভাজি লৈছোঁ। এতিয়া দিছোঁ হালধি, সোৱাদ অনুযায়ী নিমখ। আকৌ অকণমান লৰাই দিছোঁ। এতিয়া মিট মছলাখিনিও লগতে দি দিছোঁ। এতিয়া কাটি থোৱা বিলাহীখিনিও দি দিছোঁ। বিলাহীখিনি দি লগতে জালুকৰ গুড়িখিনিও দি দিছোঁ আৰু অলপ লৰাই ভাজি লৈছোঁ। অলপ ঢাক মাৰি থৈছোঁ। ঢাকোনখন খুলি মই ইয়াত খুন্দি থোৱা তিলখিনি দি দিছোঁ। তিলখিনি দি বেছি সময় ভাজি থাকিব নালাগে, কাৰণ তিলখিনি আগতেই ভাজি থোৱা আছিলে। অলপ লৰাই
ইয়াত মই অকণমান পানী দি দিছোঁ। এয়া মোৰ তিল চিকেন ৰেডি হৈ গ'ল। আপোনালোকে যদি মোৰ তিল চিকেনৰ ৰেচিপিটো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।